যেতিয়া কোনোবাই কাৰোবাৰ কাৰণে কান্দে, সেয়া আবেগ। যেতিয়া কোনোবাই কাৰোবাক কন্দুৱায়, সেয়া প্ৰতাৰণা। আৰু যেতিয়া কোনোবাই কাৰোবাক কন্দুৱাই নিজেও কান্দি উঠে, সেয়া হ'ল প্ৰকৃত ভালপোৱা। তেরে বাদ বলি বিসারি তোমার খুজরে তুলি, তুমি করো কি জুয়া এ আবেলি, নিয়রে সজাব খুজা এ গধূলি, তোমাকে যদি মই বাকী পৃথিৱী মই পাহৰি যাম, তোমাকে যদি মই কাষতে পাওঁ, বাকী পৃথিৱী মই পাহৰি যাম, একা বেকা মাতেৰে বাট বিচাৰি তোমাৰ খোজৰে ধূলি।
我上来了。